নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহি আপোনালোকৰ ওচৰ পাইছোঁহি। আৰু আজি লৈ আহিছোঁ তেজপুৰৰ পৰা ভাস্কৰ জ্যোতি বৰাই লিখি পঠিওৱা একবৰ শিহৰণকাৰী অভিজ্ঞতা। এই অভিজ্ঞতাৰ বিষয়ে বিৱৰি কোৱাৰ আগতে অনুৰোধ কৰিছোঁ, যদিহে আপুনি মোৰ ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, যদি বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰিব। বহুতে মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰিছে যে আপোনাৰ নিজৰ কিবা অভিজ্ঞতা আছে নেকি। এনেকুৱা অভিজ্ঞতা মোৰ নথকা নহয়, ডাইৰেক্ট একো অনুভৱ কৰা নাই যদিও এনেকুৱা কিছুমান চিটুৱেশ্যন মোৰ লগত হৈছে য'ত মই ভাবিবলৈ বাধ্য হৈছোঁ যে এনেকুৱা কিবা নিগেটিভ শক্তি আমাৰ পৃথিৱীত আছে নেকি। আৰু এই বিষয়ে মই কৈও থোৱা আছে, গতিকে যিসকলে মোক নতুনকৈ ফ'ল' কৰিছে তেওঁলোক যাতে মোৰ পেজৰ অলপ তললৈ যায়, অলপ ভিতৰলৈ যায় আৰু তাতে মোৰ অভিজ্ঞতাবোৰ মই শ্বেয়াৰ কৰি থৈছোঁ, উপভোগ আপোনালোকে কৰিব পাৰে। এতিয়া আগবাঢ়ো ভাস্কৰৰ অভিজ্ঞতা ফালে। ভাস্কৰৰ ঘৰ তেজপুৰত আৰু এই ঘটনা তেওঁৰ লগত ঘটিছিলে যেতিয়া তেওঁ ক্লাছ 5-6 আছিলে, মানে যথেষ্ট সৰু আছিলে তেতিয়া। ভাস্কৰে মাছ মাৰি ভাল পায় আৰু দেউতাকৰ লগত উইকেণ্ডত মাছ মৰাটো তেওঁৰ এটা অভ্যাস। শনিবাৰে স্কুল সোনকালে ছুটি দিয়ে, গতিকে দুপৰীয়া ভাত পানী খাই উঠি প্ৰায়ে ভাস্কৰ আৰু ভাস্কৰৰ দেউতাক ওচৰতে থকা এখন নদীলৈ যায় আৰু তাত গৈ মাছ মাৰিগৈ। সেইদিনাখনো শনিবাৰেই আছিলে আৰু ভাস্কৰ আহি সোনকালে ঘৰ পালেহি। আহি থাকোঁতে মানে মনত বিৰাট ফূৰ্তি, কাৰণ আজি দেউতাকৰ লগত সি মাছ মাৰিবলৈ যাব। মাছ কিমান পায় সেইটো ডাঙৰ কথা নহয়, কিন্তু দেউতাকৰ লগত এই কোৱালিটি সময়খিনি স্পেণ্ড কৰি ভাস্কৰে বিৰাট ভাল পাইছিলে। সেয়েহে সোনকালে আহি এবাৰ মাকে নোকোৱাকৈ একদম ইউনিফৰ্ম চিউনিফৰ্ম খুলি ধুনীয়াকৈ গা পা ধুই ৰেডি ভাত খাবলৈ, কাৰণ ভাত খাই উঠাৰ পাছতে দেউতাকৰ লগত তেওঁ মাছ মাৰিবলৈ যোৱা কথা। সেই হিচাপে মাকেও সময়মতে ভাত পানী দিলে আৰু ভাস্কৰে দেউতাকে মাকে সকলোৱে ভাত পানী খোৱাৰ পিছত ভাস্কৰ আৰু দেউতাক কথামতে ওলাই গ'ল মাছ মাৰিবলৈ বুলি। দুয়োজনে মাছ মাৰি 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 কেতিয়া সন্ধিয়া হ'ল গমেই নাপালে। সন্ধিয়া প্ৰায় 6-4:30 বজাত ভাস্কৰ আৰু দেউতাক ঘৰলৈ উভতি আহিলে। দুয়ো এটা মাছ পিছে নোপোৱা নহয়। আহি পোৱাৰ পাছত ভাস্কৰৰ তেতিয়া অকণমান ভাগৰ লাগিছে, কাৰণ গোটেই দিনটো স্কুল, তাৰপিছতে ভাত পানী খাই দৌৰা দৌৰিকৈ মাছ মাৰিবলৈ গৈছে, গতিকে ভাগৰ লগাটো স্বাভাৱিক। সেয়েহে তাত পঢ়িব মন নগ'ল, মাকক ক'লে যে মা মই অকণমান শুই থাকোঁ, তুমি ভাত হোৱালৈকে মই অকণ শুওঁ, মোক মাতিবা মানে ভাত হ'লে। মাকেও ক'লে ঠিক আছে যা। সেইবুলি গৈ ভাস্কৰ নিজৰ ৰুমত শুই আছে। কাষৰ ৰুমটোত দেউতাকে জিৰণি লৈ আছে আৰু ইটো ৰুমত আইতাক আছে, মানে আইতাক আৰু দেউতাক দুটা বেলেগ ৰুমত আছে আৰু ভাস্কৰ মাজৰ ৰুমটোতে আছে আৰু মাক আছে পাকঘৰত মানে ভাতৰ যোজা কৰি আছে। তাৰপিছত ভাস্কৰ কোন সময়ত তেওঁ টোপনি গ'ল গমেই নাপালে, কিন্তু এপাকত ঘপককৈ সাৰ পাইছে, ভৰিত কিবা এটা কিলকিলোৱা নিচিনা অনুভৱ কৰি প্ৰথমে ভাবিলে মেকুৰী চাগে, কাৰণ ওচৰে পাঁজৰে 2-4 মেকুৰী আছে, সিহঁত প্ৰায়ে মানে ভাস্কৰহঁতৰ ঘৰলৈ আহে। সেইবুলি কথাটো গুৰুত্ব নিদি আকৌ একাঠি হৈ ভাস্কৰ শুই গ'ল। ভাগৰো বহুত লাগি আছিলে। তাৰপিছত অনুভৱ কৰিছে ভাস্কৰে সেই মেকুৰী বুলি ভবা বস্তুটো লাহে লাহে তাৰ ভৰিয়েদি ওপৰলৈ উঠি আহিছে, কঁকাল পাইছেহি। আৰু তেতিয়া সি অনুভৱ কৰিছে যে এইটো মেকুৰী নহয়, আচলতে কোনোবা মানুহৰ নিচিনা কিবা এটা বস্তু যি তাক গাত ধৰি ধৰি ওপৰলৈ উঠি আহিছে। তাৰপিছত তাৰ অকণ অস্বস্তি লাগিলে, এবাৰ এচাৰ মাৰি দিলে, আকৌ একাঠি হৈ শুই গ'ল। এইবাৰ ভাস্কৰে অনুভৱ কৰিছে ভাস্কৰৰ বুকুৰ ওপৰত যেন কিবা এটা গধুৰ বস্তু আছে আৰু লগে লগে সি ভয় খাই চকু মেলিছে। চকু মেলি দেখিছে এজন মানুহ, মানুহজনক পিছে ভাস্কৰে চিনি পোৱা নাই, মানে ধৰিব পৰা নাই, মুখখন অকণমান মানে ঠিক স্পষ্টও নহয়, মানে যেন সপোনেই দেখিছে বা অৱচেতন মনত কিবা এটা ঘটনা ঘটি আছে, ঠিক ধৰিব পৰা নাই, কিন্তু মানুহজনে তাক হেঁচা মাৰি ধৰিছে আৰু সি ভয়তে মানে দেউতাকক চিঞৰিছে, দেউতা দেউতা দেউতা, বহুত চিঞৰিছে, কিন্তু আচৰিত ধৰণে তাৰ মুখৰ মাত ওলোৱা নাই। এপাকত ভাস্কৰে দুয়োখন হাতেদি যিমান জোৰত পাৰে মানুহজনক এচাৰি গাৰ পৰা নমাই দিছে। এইবাৰ মানুহজন গাৰ পৰা নামিলে ঠিক, কিন্তু ৰুমটো তেওঁ এৰি থৈ যোৱা নাই। ভাস্কৰৰ চাৰিওফালে, বিছনাখনৰ চাৰিওফালে তেওঁ 3 পাকমান ঘূৰিছে আৰু মানে ভাস্কৰক এনেকুৱাকৈ চাই আছে যে ভাস্কৰৰ মানে গাৰ নোম সিঁয়ৰি গৈছে ভয়ত, একদম মানে থৰ থৰকৈ কঁপিছে আৰু সি যিমান পাৰে সিমান চিঞৰিছে, কিন্তু আচৰিত ধৰণে তাৰ মাত কোনেও শুনা নাই। এপাকত সি বিছনাৰ পৰা উঠি মানে আগপিছ নাভাবি একদম ৰুমৰ পৰা ওলাই গৈ চিধাই দেউতাকৰ ৰুমলৈ গৈছে আৰু দেউতাকক সাৱটি ধৰি পেলাই চিঞৰি চিঞৰি কান্দিছে। দেউতাক অবাক, দেউতাকে জিৰণি লৈ আছিলে, কি হ'ল কি হ'ল, তই কিয় চিঞৰিছ, কিয় কান্দিছ? তেতিয়া ভাস্কৰে কৈছে দেউতা কোনোবা এজন মানুহ মোৰ ৰুমত আছে, কোনোবা এজন মানুহ মোৰ ৰুমত আছে, আহা সোনকালে। আৰু সি মানে ইমানেই চিঞৰ বাখৰ কৰিছে যে আইতাক মাক ওচৰ চুবুৰীয়া সকলো গোট খাই গৈছেহি। তাৰপিছত ভাস্কৰৰ ৰুমলৈ সকলো আহিলে, কিন্তু কোনেও কাকো দেখা নাই।
তেতিয়া মাকে ক'লে তো সপোন দেখিছো চাগে তেতিয়া ভাস্করে কৈছে নহয় মা ময়ো প্রথমে সপোন বুলি ভাবিছিলো কিন্তু তাৰ পিছত মই মানে হাড় পায়ো সেই মানুহজনক দেখিছো এজন মানে দেউতাতকৈ ডাঙৰ মানুহ কিন্তু মানুহজন মই ধৰিব পৰা নাই মুখখন কোন আছে কোন হয় মই নাজানো কিন্তু তেওঁ আহিছে আৰু মোক হেঁচা মাৰি ধৰিছে ল'ৰাটো ইমান বেছি ভয় খাইছে যে মানে দেউতাকক এৰি দিয়া নাই দেউতাকৰ কোচতে উঠি আছে তাৰপিছত মানে মানুহে লাহে লাহে মানে কি হ'ল কি নহ'ল ধৰিব পৰা নাই কাৰণ কোনেও একো গম পোৱা নাই একো শুনা নাই কি এতিয়া ৰিয়েক্ট কৰিব তাৰপিছত লাহে লাহে সব আকৌ নিজৰ নিজৰ ঘৰলৈ গুচি গ'ল দেউতাকে ক'লে ব'ল অকণ মোৰ লগত বহি জুই ফুৱাবি হাত ভৰিবোৰটো মই শিকি দিম ব'ল তাৰপিছত সি কিন্তু তেতিয়াও একদম মানে ভয়ত ছটফটাই থকাৰ নিচিনা তাৰপিছত দেউতাকে নিজৰ কোলাতে বহুৱাই জুই সন্মুখত বহি মানে জোখালত বহি লৈ তাৰ হাত ভৰিবোৰ ধুনীয়াকৈ শিকি শিকি মানে পিটিকি দিছে তাৰপিছত লাহে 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 সি দেউতাকৰ কোচাতেই কোলতেই মানে টোপনি গ'ল সেইদিনাখন নিশা সি ভাতো নাখালে তাৰপিছত দেউতাকেও লাহেকৈ নি বিচনাত শুৱাই দিলে আৰু লগতে শুই থাকিলে তাৰপিছত মানে পিছদিনাখন নৰ্মেল দেওবাৰ আৰু দেউতাকে গম পাইছে সি ইতিমধ্যে বহুত ভয় খাই আছে গতিকে তাক লৈ বজাৰলৈ গ'ল অলপ সি ভালপোৱা বস্তু চস্তু কিনি দিলে লাহে লাহে দিনবোৰ আকৌ নৰ্মেল হ'ল কেইদিনমান যোৱাৰ পিছত ভাস্কৰে ঘৰৰ পুৰণা এটা এলবাম খুলি কিবা এটা চাই আছিলে আৰু ঘপককৈ আকৌ সি মানে ভয়ত চিঞৰ মাৰিছে মা এফালে আহা বুলি চিঞৰিছে মাকো দৌৰি আহিছে কি হ'ল তাৰপিছত মাকক কৈছে এইজন মানুহ মাকে কৈছে কি কোন মানুহ মাকে ইতিমধ্যে পাহৰিলেই মানে কৈছে সেইদিনাখন যে মোৰ ৰুমত আহিছিলে মই যে কৈছিলোঁ তোমালোকে বিশ্বাস কৰা নাছিলে এইজন মানুহ আহিছিলে মোৰ ৰুমলৈ এতিয়া মাকে ফটোখন দেখি বিৰাট বেছি ভয় খাইছে আৰু দেউতাকক মাতিছে দেউতাকে আহিলে আহি পেলাই ক'লে কি হ'ল তেতিয়া মাকে ক'লে ই এখেতক দেখুৱাই গৈছে এওঁ হেনো আহিছিলে তাৰ ওচৰলৈ দেউতাকে ফটোখন দেখি ভাস্কৰক আকৌ কোলাত লৈছে কোলাত লৈ পেলাই কৈছে হ'বও পাৰে এয়া হৈছে তোৰ তাৱৈ আৰু তেওঁ ঢুকোৱা আজি বহুত দিন হ'ল তোৰ জন্মৰ আগতেই তেওঁ ঢুকাইছে আৰু তেওঁ আমি যিখন নদীত সেইদিনাখন মাছ মাৰিবলৈ গৈছিলোঁ সেইখন নদীত পৰিয়েই তেওঁৰ মৃত্যু হৈছিলে গতিকে হয়তো চাগে তেওঁ তোক দেখা দিবলৈ আহিছিলে তেওঁৰ কথা তই নাজানো কাৰণে তোক জনাবলৈ আহিছিলে এই ঘটনাটো ঘটা ভাস্কৰৰ লগত আজি বহুত দিন হ'ল কিন্তু এতিয়াও প্ৰত্যেকটো কথা ভাস্কৰৰ মনত আছে আৰু সেই কথা হুবহু তেওঁ মোলৈ লিখি পঠিয়াইছে এয়া আছিলে ভাস্কৰৰ জীৱনৰ এক জীয়া কাহিনী যিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ শুনি পিছে কেনেকুৱা পালে জনাবৰ কাৰণে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আপোনাৰ যদি কিবা এনেকুৱা অভিজ্ঞতা আছে তেনেহ'লে মোৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে মোলৈ এটা মেছেজ কৰিব আজিৰ এই অভিজ্ঞতা ইয়াতেই সামৰিছোঁ আকৌ এক নতুন অভিজ্ঞতালৈ আপোনাৰ কাষ চাপিম এতিয়ালৈ আহিছোঁ শুভৰাত্ৰি